গোলাঘাটৰ দুৰ্গোৎসৱত দুৰ্বৃত্তৰ হাতোৰা হাতাম পুৰুষীয়া সম্প্ৰীতিত ব্যাঘাত জন্মোৱাৰ চেষ্টা দুভাগ পূজা মণ্ডপত দুৰ্বৃত্তই ভাঙি লণ্ডভণ্ড কৰিলে দেৱীৰ প্ৰতিমা চিচি কেমেৰাত বন্দী উদণ্ড যুৱকৰ চূড়ান্ত উদ্ভণ্ডালীৰ দৃশ্য এনেদৰে এইটো পাহণ্ডই মৰঙীৰ হাৰৰ গাঁও পূজা মণ্ডপ দশমীৰ নিশা কৰিলে লণ্ডভণ্ড নিশা পূজা মণ্ডপত থকা স্বেচ্ছাসেৱকসকলৰ টোপনি অহাত মণ্ডপত প্ৰৱেশ কৰি হালধীয়া চোলা পৰিহিত এইটো পাহণ্ডই সংঘটিত কৰে এনে গৰ্হিত কাণ্ড দেৱী প্ৰতিমা ভঙাৰ শব্দ শুনি উঠি অহা স্বেচ্ছাসেৱকক প্ৰথমে ভাবুকি দি উদণ্ড যুৱকজনে এফালৰ পৰা মহতিয়াই পেলায় দেৱীৰ প্ৰতিমাসমূহ কিন্তু পূজা কমিটিৰ কেইবাজনো লোক গোট খোৱাত ঘটনাস্থলীৰ পৰা পলায়ন কৰে ৰহস্যজনক যুৱকজনে দুৰ্বৃত্ত আহি আমাৰ যি দেৱীৰ প্ৰতিমা সেই প্ৰতিমা ভাঙি লণ্ডভণ্ড কৰে আমি অত্যন্ত দুখ প্ৰকাশ কৰিছোঁ আৰু অত্যন্ত ক্ষোভেৰে আমি এইটো প্ৰকাশ কৰিছোঁ যে তেওঁ প্ৰশাসনে কঠোৰৰ পৰা কঠোৰতম শাস্তি প্ৰদান কৰক কেৱল মৰঙীৰ খাৰৰ গাঁৱতেই নহয় তাৰ পিছতে ৰঙাজান পূজা মণ্ডপৰ প্ৰতিমাও ভাঙি লণ্ডভণ্ড কৰে সেইজন যুৱকেই ভক্তপ্ৰাণ ৰাইজৰ ধৰ্মীয় অনুভূতিত পদাঘাত কৰা এই ঘটনাক লৈ সমগ্ৰ অঞ্চলটোতে সৃষ্টি হয় তীব্ৰ প্ৰতিক্ৰিয়া অতি শ্ৰদ্ধা ভক্তিৰে পূজা কৰাৰ পিছত পূজা মণ্ডপত সংঘটিত এনে অনাকাংক্ষিত ঘটনাত দুখ প্ৰকাশ কৰাৰ লগতে ৰাইজে তুলিলে দোষীৰ কঠোৰ শাস্তিৰ দাবী তেখেতে ইতিমধ্যে স্বীকাৰোক্তিও দিছে আৰু এইখন পূজাৰে যিসকল স্বেচ্ছাসেৱক ৰাতি ইয়াত আছিলে তেখেতসকলে চিনাক্ত কৰিছে যেন সেইজন ল'ৰাই হয় ৰাতি আহিছিলে আহি পেলাই তেখেতসকলে যেতিয়া ওলাই আহিলে তেওঁ ইয়াৰ পৰা দৌৰ মাৰিছে হাতত এটা ভি আই পি লৈ হালধীয়া টি শ্বাৰ্ট আৰু পেণ্ট পৰিহিত যিজন যুৱক আৰক্ষীয়ে ইতিমধ্যে কৰায়ত্ত কৰিছে ইফালে ৰঙাজানৰ পূজা মণ্ডপত উপদ্ৰৱ চলাই পলায়নৰ চেষ্টা চলাওঁতেই ৰাইজৰ সহযোগত এই উদণ্ড যুৱকক কৰায়ত্ত কৰিবলৈ সক্ষম হয় আৰক্ষীয়ে ধৃত যুৱকজনৰ নাম অমল বাৰা চিচি কেমেৰাত বন্দী হৈছে উদণ্ড অমল বাৰাৰ কুকৰ্ম আৰক্ষীৰ জেৰাতো নিজ কুকৰ্মৰ কথা স্বীকাৰ কৰিছে অমলে প্ৰাথমিক তদন্তৰ পিছত অত্যধিক নিচা অথবা মানসিক বিকাৰগ্ৰস্ততাৰ বাবেই যুৱকজনে এই ঘটনা কৰাৰ সম্ভাৱনা ব্যক্ত কৰিছে স্থানীয় প্ৰশাসনে তেখেতে হয় মানে নিচাৰ আসক্ত হৈ যিটো ভ্ৰম বকাৰ নিচিনা কিছুমান কাৰ্যকলাপ কৰিছিলে যে তেওঁ কৈছে যে দেও লাগিছে তেওঁৰ গাত তেনেকুৱা কিছু ভ্ৰম বকাৰ নিচিনা ইয়াত প্ৰত্যক্ষদৰ্শীয়ে কৈছে হয়তো মানসিক বিকাৰগ্ৰস্ত হ'ব নহ'লে নিচাসক্ত অৱস্থাত এই কাণ্ড সংঘটিত কৰিছে অৱশ্যে এই ঘটনাৰ আঁৰত আন কোনো চক্ৰ জড়িত হৈ আছে নেকি সেই সন্দৰ্ভতো ধৃত যুৱকজনক সোধা পোছা অব্যাহত ৰাখিছে আৰক্ষীয়ে নুমলীগড়ৰ পৰা প্ৰণৱজ্যোতি শইকীয়া নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ